মোৰ ঘৰলৈ বিজেপি মানুহ আহিছে ভোট বিচাৰি আৰু তেওঁলোকক মই দুটামান প্ৰশ্ন কৰিব বিচাৰিছোঁ। কওক আপোনালোক বিজেপিক আমি কিয় ভোট দিব লাগে কওক? বিজেপিক কিয় ভোট দিব লাগে কওক? আমি বিজেপিক কি ইমান ভাল কাম কৰিলে যে আমি বিজেপিক ভোট দিব লাগিব আপুনি কওক, ভাল কথাকেইটা কওক। 42 সমষ্টিত কেইটা নিবনুৱাক চাকৰি দিলে কওক? চাকৰিটো অকল নিবনুৱা ইয়াতে যেন নাই কৰিব লাগিব। আপোনালোকে মোৰ ঘৰলৈ আহিবই নালাগে, আমিতো বিজেপি মানুহ নহয় ন। নাই শুনক আপোনালোক মোৰ ঘৰলৈ আহিব নালাগে। কণ্ডাক্টৰ ইহঁতে জানে চাওক, আমি বিজেপিক বেয়া পাওঁ। আমি ইমান দিনে বিজেপি বিৰোধী আমি বিৰোধী হৈ মানুহ মাতি আহিছোঁ, তাৰ সত্ত্বেও আপোনালোকে মোৰ ঘৰলৈ আহিব নালাগে কেতিয়াও। কাৰণ আমি ইমান আৰু মানে নজনা মানুহ নহয় যে 42 সমষ্টিত এজন যুৱকক যদি চাকৰি দিব পাৰিলে হ'লে আমি কেবিনেট মন্ত্ৰী ডাঙৰীয়াক আমি ভোট দিলোঁ হ'লে দেই। ঘৰত গৈ ভৰিত ধৰি লম্বা দি পৰি দি ছাৰ আপুনি ভাল কাম কৰিছে যে আপুনি এটা চাকৰি দিলে, কিন্তু ছাৰেতো এটাও চাকৰি দিব নোৱাৰিলে। তুমি যোন দলত থাকিলেও আমাৰ এটা বিজেপিৰ ধৰ্ম আছে, বুজি পাইছোঁ, কিন্তু মোৰো এটা কৰ্তব্য আছে যে আপোনালোকক আমিতো ৰাজনীতি কৰা নাই ন। আমি নাই একো কৰা নাই। কি কৈছে আপোনাৰ ইয়াতে চাওক, আপোনালোকে চাওক আমাৰ ইয়াত খোৱা পানীৰ ব্যৱস্থা নাই, ডক্টৰৰ স্বাস্থ্য একেবাৰে বেয়া একেবাৰে আমাৰ অৱস্থা। আজি চাওক, আজি আমি দমকলকেইটা পানী খোৱাৰ বাবে আমি চৰকাৰী পানীটো পাইছোঁ নেকি কওক? আমিতো খোৱা নাই। বিজেপি চৰকাৰে 5 বছৰ ৰাজত্ব কৰিছে, তাৰ আগত কি হৈছিল? তেতিয়াতো আৰু অনুন্নত আছিল। আপোনালোকে বা এইটো কথাই কয় যে আপোনালোকক আমি যোৱা বছৰ আপোনালোকক আমি ভোট দিছিলোঁ পৰিৱৰ্তনৰ স্বাৰ্থত। ৰঞ্জিত দত্তই যেতিয়া ডাঙৰীয়া যেতিয়া বিহালীত গৈ মিটিং দিছিলে, আমি তাত গৈ কৈছিলোঁ যে এবাৰ অসমৰ স্বাৰ্থত, ৰাইজৰ স্বাৰ্থত, জাতি মাটি ভেটি ৰক্ষাৰ স্বাৰ্থত আমি এবাৰ বিজেপিক ভোট দিব লাগে। আমি দিছিলোঁ, কিন্তু তাৰ পিছত আমাক কি কৰিলে? আমাক কাজ জাপি দিলে, আমাক এটা অসমৰ এটা উদ্যোগ বিক্ৰী কৰিলে, এটা সম্পত্তি গোটেইখিনিলৈ বিক্ৰী কৰিলে। কি কৰিলে? আপোনাৰ বিমান বন্দৰ দিলে, ৰাস্তা দিলে, টোল গেট বনালে। আপোনালোকে টোল গেট বনালে, কিন্তু আপোনালোকে শুনক আমাৰ 42 সমষ্টিটো গৰাখহনীয়া ৰোধ কৰিব নোৱাৰিলে। তুমি বিজেপিৰ উন্নতি দেখা নাই, তাত আমাক ক'বলগীয়া নাই। যোনে নেদেখে তাকতো আৰু দেখাই বুজাই লাভ নাই। ঠিক আছে, তুমি ভোট নিদিয়া, তুমি বেলেগত দিয়া আপোনালোক য'তেই নাযায় মোক ক'বলগীয়া নাই। নাই ঠিক আছে, আপোনালোকে ভোট বিচাৰক, আমি ক'বলগীয়া নাই। কিন্তু মই ভোট নিদিওঁ, মই জনাব যাম মানুহ। ঠিক আছে, আপোনালোকে দাবী ধমকি দিব নোৱাৰে বাৰু, সেইটো যুক্তিও নহয়। ঠিক আছে, আপোনালোকে বেয়া নাপাব, মই আপোনালোকক আমি ভোট দিব নোৱাৰোঁ হা। ঠিক আছে যাওক। এয়া মই ভোটটো তেওঁলোকক পঠিয়াই দিলোঁ, তেওঁলোকক যাতে মই ধুনীয়াকৈ বুজাই দিলোঁ যে বিজেপিক কিয় ভোট দিব নালাগে। এয়া আমাৰ গাঁৱতে আজি বিজেপি সমদল কৰি আছিলে। হয়, মোৰ প্ৰশ্ন সোধা অধিকাৰ আছে আৰু মই তেওঁলোকক সুধিলোঁ যে ভোট কিয় তেওঁলোকক নিদিওঁ মই। ধন্যবাদ। জয় অসম। পালে গমটো কালা